নমস্কাৰ মই উৎপল যোৱা 10 বছৰে মূলহুতিৰ একাংশ সংবাদ মাধ্যম যাক কোৱা হয় গুডি মিডিয়া বুলি এই সময়ে যি বিগ থালি আছে তাৰ পৰিণাম ভুগিছে এতিয়া দেখে উত্তৰ প্ৰদেশ হাৰিয়ানাৰ ঘটনা তাৰে ফলশ্ৰুতি বুলি এতিয়া দাবী কৰিছে একাংশ সাংবাদিক আৰু সচেতন নাগৰিকে যোৱা 10 বছৰ ধৰি ভাৰতৰ সংবাদ মাধ্যম সামাজিক মাধ্যমত ব্যাপক ৰূপত আলোচনা চলিছে ধৰ্মক লৈ মুকলিকৈ বিয়পোৱা হৈছে ধৰ্মীয় বিদ্ৰোহ কেৱল হিন্দু মুছলমানৰ প্ৰসংগৰে উত্তাল সংবাদ মাধ্যম সামাজিক মাধ্যম আৰু এই সকলোৰে পৃষ্ঠপোষক হৈছে এই গুডি মিডিয়া যাক লৈ এতিয়া মুকলি সমালোচনাত নামিছে দেশৰ একাংশ প্ৰখ্যাত সাংবাদিক মুকলিকৈ গুডি মিডিয়াক বয়কট কৰাৰ আহ্বান জনোৱা হৈছে হঠাৎ হাৰিয়ানাত সৃষ্টি হ'ল ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষ কেতিয়াও নোহোৱা ঘটনাই মুহূৰ্ততে আগুৰি ধৰিলে হাৰিয়ানাৰ কিছু কিছু অঞ্চল হিন্দু মুছলমানৰ বিবাদত মুহূৰ্ততে তছনছ হৈ গ'ল হাৰিয়ানা ঘটনাত পৰ্যাপ্ত সাৰ পানী যোগাই গৈছে গুডি মিডিয়াই এগৰাকী সাংবাদিক নামধাৰী লোকে টিভিৰ ষ্টুডিঅতে কৈ দিলে যে হাৰিয়ানাত লাগু কৰিব লাগে গুজৰাটৰ 2002 মডেল 2002 চনত গুজৰাটত কি হৈছিল সকলোৱে জানে হিন্দু মুছলমানৰ বিবাদত মৃত্যু হৈছিল প্ৰায় 2000 লোকৰ নীৰৱ দৰ্শক হৈ চাই ৰৈছিল গুজৰাটৰ তেতিয়াৰ নৰেন্দ্ৰ মোদী চৰকাৰ আৰু প্ৰশাসনে প্ৰায় 2000 মুছলমান লোকৰ হত্যা হৈছিল গুজৰাটৰ সেই সংঘৰ্ষত আৰু গুজৰাটৰ সেই মডেলকে এইবাৰ হাৰিয়ানাত লাগু কৰাৰ পৰামৰ্শ আগবঢ়ালে সাংবাদিক নামধাৰী এগৰাকী সম্পাদকে মুকলিকৈ উকালতি কৰিলে হিংসা সংঘৰ্ষৰ হৈ যাৰ ঠিকনা আচলতে এতিয়ালৈকে হ'ব লাগিছিল কাৰাগাৰ ইফালে জয়পুৰ মুম্বাই চেণ্ট্ৰেল ছুপাৰফাষ্ট এক্সপ্ৰেছত এগৰাকী এ এছ আই আৰু তিনিগৰাকী মুছলমান ব্যক্তিক হত্যা কৰা আৰ পি এফ জোৱানগৰাকীক এগৰাকী মানসিক ৰোগীৰ সজাত উঠি পৰি লাগিছে গুটি মেডিয়া চাৰিগৰাকী ব্যক্তিৰ জীৱন গুলীৰে থকা সৰকা কৰি যাৰ মুখত শুনা গৈছিল যে এই দেশত থাকিবলৈ হ'লে ল'বই লাগিব মোদী য়োগীৰ নাম আৰু ভোট দিবই লাগিব মোদী য়োগীক সেই ভিডিঅ' ভাইৰেল হোৱাৰ লগে লগেই ব্যক্তিগৰাকীক মানসিক ৰোগী খোজাত উঠি পৰি লাগিল গুডি মিডিয়া অৰ্থাৎ হাৰিয়ানাৰ সাম্প্ৰদায়িক সংঘৰ্ষই হওক বা জয়পুৰ মুম্বাই চেণ্ট্ৰেল ছুপাৰফাষ্ট এক্সপ্ৰেছৰ ঘটনাই হওক এই ঘটনাত কেৱল দুটা সম্প্ৰদায় বা এগৰাকী আৰ পি এফ জোৱানেই জড়িত নহয় ইয়াত জড়িত হৈ আছে গুডি মিডিয়াও এই সংঘৰ্ষৰ আঁৰত আছে গুডি মিডিয়াৰ প্ৰভাৱ গুডি মিডিয়াই যোৱা 10 বছৰে চলোৱা ঘৃণাৰ ফচল এয়া এই দাবীয়ে কৰিছে এতিয়া একাংশ পত্ৰকাৰে চাওক প্ৰখ্যাত সাংবাদিক ৰবীশ কুমাৰৰ এই টুইটলৈ বিৰোধীক পৰামৰ্শৰে ৰবীশ কুমাৰে লিখিছে গুডি মিডিয়াই 10 বছৰ ধৰি বিষ ঢালি আছে বিৰোধী দলসমূহে নিজৰ অলসতা আঁতৰাই জনতাৰ ওচৰলৈ যাবলৈ বিকল্প ৰাস্তা বিচাৰিব লাগে গাড়ী নাই যদি খোজকাঢ়ি যাওক সকলোৱে এক প্ৰতিনিধি মণ্ডল গঠন কৰি মুকেশ আম্বানীৰ কাষলৈ যাব লাগে আৰু ক'বগৈ লাগে যে তেওঁৰ চেনেলত বহি থকা সাংবাদিকে বিষ বিয়পাই আছে এইসকলৰ ওচৰত আপুনি কিয় অসহায় মানুহৰ ওচৰলৈ গৈ প্ৰতিটো ভাষণত এই চেনেল আৰু কাকতৰ বিষয়ে জনতাক জনাব লাগে যদি ইমানখিনি কৰিব নোৱাৰে তেনেহ'লে ঘৰতে বহি থাকক যিয়ে গুডি মিডিয়াৰ সৈতে যুদ্ধ কৰা নাই সি একোৱেই কৰা নাই সাংবাদিক ৰবীশ কুমাৰ সাংবাদিক অভিষাৰ শৰ্মা সাংবাদিক সাক্ষী যোশী সাংবাদিক দীপক শৰ্মা সাংবাদিক প্ৰজ্ঞা মিশ্ৰ সাংবাদিক পুনীত কুমাৰ সিং সকলোৱে উত্থাপন কৰিছে গুডি মিডিয়াৰ প্ৰসংগ যিয়ে সমাজত ঘৃণা বিয়পাৰ অভিযোগ উত্থাপন কৰিছে এই গুডি মিডিয়াৰ বিপক্ষে গুডি মিডিয়াই ইমান দিনে যি হিন্দু মুছলমান কৰি আহিছিল তাৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে বুলি উল্লেখ এইসকল সাংবাদিকৰ